মনসুৰ সন্মানীয় সভাপতি ৰেজাল কৰিম চৰকাৰৰ নিৰ্দেশত গোটেই অসমৰ লগতে বিভিন্ন জিলা সমিতিৰ আমি ধুবুৰী জিলা সমিতিও আমি এনেকৈ আমি আমাৰ যিমানকেইটা গাঁও আছে আমি দি আছোঁ এনেকৈ স্বচ্ছ পৰিয়ালক আমি আনছোঁ ধুবুৰী জিলা আনছোঁ ফালৰ পৰা খাদ্য বস্তু আমি বিতৰণ কৰি আছোঁ। কিমানটা পৰিয়ালক দিলে? আমি ইতিমধ্যে 300ৰ অধিক পৰিয়ালত আমি ইতিমধ্যে 1,00,000ৰো অধিক আমি সামগ্ৰী অলৰেডি খাদ্য বস্তু আমি বিতৰণ কৰিছোঁ।